নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক এজুকেশ্যন ফৰ অসম চেনেলটোলৈ প্ৰথমতে স্বাগতম জনাইছোঁ। পুনৰ ভালেকেইটা পদ মুকলি হৈছে, যিকেইটা পোষ্টৰ কাৰণে আপোনালোকে হায়াৰ ছেকেণ্ডাৰী পাছ হ'লেও এপ্লাই কৰিব পাৰিব। মাহিলী দৰমহাও যথেষ্ট ধুনীয়া আৰু ইয়াৰ অনলাইন এপ্লাই কৰাৰ লাষ্ট ডেট হৈছে 30 এপ্ৰিল। তো ভিডিঅ'টোত আপোনালোকে গোটেইখিনি কম সময়তে গম পাব। প্ৰথমতে ভিডিঅ'টো নিশ্চয় লাইক কৰিব, আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। তো আপোনালোকে ফুল এডভাৰটাইজমেণ্টটো চাবৰ কাৰণে ডেছক্ৰিপশ্যনৰ লিংকৰ পৰা আমাৰ অফিচিয়েল ৱেবছাইটলৈকে আহিব। আৰু এই ভেকেঞ্চিটো আহিছে ICCROৰ ফালৰ পৰা, য'ত 32টাকৈ পোষ্ট আছে, প্ৰগ্ৰেম অফিচাৰ, এচিষ্টেণ্ট, LDC আৰু বিভিন্ন পোষ্ট। তো এই পোষ্টবিলাকৰ কাৰণে লাষ্ট ডেটটো মই অলৰেডি ক'লোৱে আপোনালোকক। তো ইয়াতে প্ৰগ্ৰেম অফিচাৰৰ 8টা পোষ্ট আছে, যিটোৰ কাৰণে আপোনালোকে ডিগ্ৰী কৰা হ'ব লাগিব আৰু এইটো পোষ্টৰ কাৰণে একচুৱেলি এক্সপিৰিয়েঞ্চ লাগে। তো 2 নম্বৰটো হৈছে এচিষ্টেণ্ট প্ৰগ্ৰেম অফিচাৰ, যিটোৰ কাৰণে ডিগ্ৰী লাগিব আৰু 5 বছৰ এক্সপিৰিয়েঞ্চ লাগিব, এইটোও ফ্ৰেছ কেণ্ডিডেটে নোৱাৰিব। তাৰ পিছৰ পোষ্টটো এচিষ্টেণ্টৰ 7টাকৈ পোষ্ট আছে, এইটো পোষ্টৰ কাৰণে কিন্তু এক্সপিৰিয়েঞ্চ নহ'লেও এপ্লাই কৰিব পাৰিব যদি আপুনি ডিগ্ৰী কমপ্লিট কৰিছে, যিকোনো ডিগ্ৰী। তাৰপাছত 4 নম্বৰতে আছে ছিনিয়ৰ ষ্টেনোগ্ৰাফাৰ, যিটো মাথোঁ 2টা পোষ্ট আছে, ডিগ্ৰী কমপ্লিট কৰা হ'ব লাগিব, লগতে আপুনি ষ্টেনোগ্ৰাফি কোৰ্চটো কৰা হ'ব লাগিব, তেতিয়া আপুনি ইয়াৰ কাৰণে এপ্লাই কৰিব পাৰিব। আৰু জুনিয়ৰ ষ্টেনোগ্ৰাফাৰ 2টা পোষ্ট আছে, ইয়াৰ কাৰণে আপুনি হায়াৰ ছেকেণ্ডাৰী পাছ লগত ষ্টেনোগ্ৰাফি কোৰ্চটো যদি জানে তেনেহ'লে এপ্লাই কৰিব পাৰিব। মানে ষ্টেনোগ্ৰাফিৰ ক্ষেত্ৰত আপোনাৰ নৰ্মছ থাকিব লাগিব বা আপোনাৰ ডিপ্ল'মা থাকিব লাগিব তেনেকুৱা ধৰণৰ। আৰু লাষ্টৰ পোষ্টটো হৈছে LDC, লোৱাৰ ডিভিজন ক্লাৰ্কৰ, 3টাকৈ পোষ্ট আছে, য'ত আপুনি হায়াৰ ছেকেণ্ডাৰী পাছ হ'লে এপ্লাই কৰিব পাৰিব। আৰু আপোনাৰ কিন্তু কম্পিউটাৰ টাইপিং স্পীড থাকিব লাগিব, মিনিমাম 35 ৱৰ্ড পাৰ মিনিট ইংলিছ হ'লে আৰু হিন্দী হ'লে 30টা ৱৰ্ড প্ৰতি মিনিটত টাইপিং কৰিব পাৰিব লাগিব। তো ইয়াৰ অনলাইন এপ্লাইৰ কাৰণে অলৰেডি লিংক খোল খাই আছে, তো ইয়াতে আপোনালোকে এই 2টাতে চাই ল'ব পাৰে এপ্লাই কৰাৰ হেৰিটো। আৰু লাষ্ট ডেট হৈছে 30 এপ্ৰিল আৰু ইয়াৰ এডমিট কাৰ্ডবিলাক মুকলি হ'ব 15 মে' 2020ত। তো বন্ধু বান্ধৱীসকলে, ইয়াৰ কাৰণে এপ্লাই কৰোঁতে কিন্তু এপ্লিকেশ্যন ফি দিব লাগিব। জেনেৰেল বা OBC কেণ্ডিডেটে 500 টকা, SC ST PWD আৰু ছোৱালীসকলে 250 টকা। তো ভেকেঞ্চিটো এইটো হৈছে ইণ্ডিয়ান কাউন্সিল ফৰ কালচাৰেল ৰিলেশ্যন, অৰ্থাৎ ভাৰতীয় সাংস্কৃতিক সম্পদ পৰিষদৰ ফালৰ পৰা অহা, আৰু অল ইণ্ডিয়া কেণ্ডিডেটে ইয়াৰ কাৰণে এপ্লাই কৰিব পাৰে। তো আপোনালোকে ভালদৰে চাই ল'ব আৰু যদি এপ্লাই কৰা ইণ্টাৰেষ্টেড তেনেহ'লে আমাৰ অফিচিয়েল ৱেবছাইটলৈকে আহি এপ্লাই কৰিব। ধন্যবাদ।